এতিয়া মই আছোঁ আপোনাৰ গুৱাহাটী বেলতলাৰ য'ত ট্ৰাগবেলাক ৱেইট কৰে সেই জেগাখনত আছোঁ আৰু আপোনাৰ পৰিৱেশটো দেখুৱাবলৈ ধৰিছোঁ আপোনাৰ গুৱাহাটী বেলতলাৰ আপোনাৰ পৰিৱেশটো দেখুৱাবলৈ ধৰিছোঁ ইউপিনে ডাঙৰ ডাঙৰ অট্টালিকা আৰু বিল্ডিং আপোনাৰ অভাৰ ব্ৰীজখনৰ তলেদি এইকণত আছোঁ মই এইকণতে বহি এই দোকানখনতে অকণমান চাহ খাই ল'ম বুলি ৰখিছিলোঁ আৰু চাহ অকণ খাই ল'ম বুলি ৰখোঁতেই এনেকুৱা এটা দৃশ্য দেখিলোঁ মানে শিৱলিংগ এভাগ আছে খানাপাৰা পাৰিলে পাব এইটো আপোনাৰ বেলতলাৰ আপোনাৰ লোকক মই দেখুৱাম এজোপা হাঁহত পুলিৰ তলত শিৱ বাবাৰ অকণমান প্ৰতিষ্ঠা কৰি থৈছিল এজনমান দোকানী মিলি আৰু আপোনালোকক দেখুৱাবলৈ চাম এজোপা আপোনাৰ ধুতুৰা গছ গুৱাহাটীৰ আপোনাৰ এই বেলতলাৰ শিৱ মন্দিৰখন অকণমান যদিও আপোনালোকক দেখুৱাবলৈ এইজোপা ধুতুৰা গছ আৰু এইজোপা ভাংগছ দেখিছে ভাংগছজোপা কিমান ওখ গছজোপাত গৈ লাখি গৈছেগৈ এইজোপা ভাংগছ আপোনালোকক দেখুৱাবলৈ ধৰিলোঁ এনেকৈ শিৱৰ লিংগ কণৰ কাণতেই এই ভাংগছজোপা এনেকৈ হৈছে আৰু এনেকৈ সৰুকৈ ইয়াতে প্ৰতিষ্ঠা কৰি দিছে আৰু গছৰ পাতবোৰ ইমান মৰম লগাকৈ ধুনীয়াকৈ গছজোপা হৈ আছে আৰু ঠাণ্ডা পৰিৱেশৰ মাজতে শিৱসাবাৰ ভাং গছজোপা আৰু আপোনাৰ এইজোপা আপোনাৰ ঠুটুৰা গছজোপা আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ এইজোপা আপোনাৰ ঠুতোৰা গছ ধুনীয়াকৈ প্ৰতিপালিত কৰি দিছে আৰু সেইজোপা ভাংগছজোপা কিমান ডাঙৰ হৈছে আপোনালোকে চাওকচোন ভাংগছৰ বিহুটো আপোনাৰ এনেকুৱাটো এনেকৈ ডাঙৰ হয় ইমানজোপা ভাং হ'লগৈ এই বেলতলাৰ শিৱ মন্দিৰখনত আৰু আপোনালোকক মই বহি চাহকণ খাই থাকিবলৈ ধৰোঁতে মই দেখিলোঁ শিৱলিংগটোৰ ঘৰটোত অকণোৱেই পানী নাই এটো পালোঁ পানী নাই দেখিছেনে ঘটটো কেনেকৈ খালী কৰি ৰাখিছে বাবাৰ এই ৰাতিপুৱাই ঘটটো খালী দেখি পেলাই মই ৰখিব নোৱাৰিলোঁ সেইকাৰণে আপোনালোককো দেখুৱালোঁ এই শিৱলিংগকণৰ ধুনীয়াকৈ পানী অকণ ঢালি পবিত্ৰ কৰি দিম যদি এনেকুৱাকৈ দেখে তেনেহ'লে আপোনালোকো ৰখি নাথাকিব অকণমান পানী দিব আপোনালোকে তলত এনেকৈ ঢালি দিব পটককৈ শিৱলিংগটোত নেডালিব তাৰপিছত আপোনালোকে এনেকৈ ঢালি দিব ছাইডকেইটাত সদায় ওপৰ নাঢালিব এনেকৈ চাইডকেইটাত ঢালিব ছাইডকেইটাত প্ৰথম ঢালি ল'ব ঢলাৰ পিছত মই এইটো খালী হৈ আছিলে ইয়াত পানী অকণ ভৰাই দিবলৈ চেষ্টা কৰিম ইয়াত এতিয়া পানীকণ ভৰাই দিলোঁ শুনি আকৌ বাবাৰ লিংগত শুনি আকৌ পৰি থাকিব কৃষ্ণ প্ৰভু শিৱ বাবা ৰাতিপুৱাই সকলোৰে মংগল কৰিব তাকে আপোনালোকক দেখুৱালোঁ সঁচাকৈ আজি ৰাতিপুৱা এনেকৈ খালী হৈ থকা দেখি মনটো বেয়া লাগিছিলে এতিয়া এনেকৈ পানীকণ ঢালি দিওঁতে সঁচাকৈ মই মানে দেখিবলগীয়া আছিলে সেইকাৰণে আহি বাবাৰ এই খালি খলহটো দেখি পানী অকণ দি ভৰফুৰ কৰি দিবলৈ যত্ন কৰিলোঁ তাকে আপোনালোকক দেখুৱালোঁ আৰু ৰাতিপুৱাৰ আপোনাৰ শিৱ বাবাৰ গছজোপাৰ তলৰে অকণমান পবিত্ৰ মন্দিৰকণ আপোনালোকক অকণমান পানী ঢালি খোষা কৰি দেখুৱালোঁ গুৱাহাটী বেলতলাৰ তাকে আপোনালোকে চাই যাব আপোনালোকৰ শুভ হওক মংগল হওক তাৰে কামনাৰে চাই যাব ধন্যবাদ ওম নম শিৱা হাৰ হৰ মহাদেৱ